শীতৰ ঘন কলা গধূলি, দূৰণিত বাজিছে বিষাদৰ ৰাগ। বুকুত মোৰ তেজেগোট মৰা এটি জীয়া দাগ। তুমি সিপাৰ মই ইপাৰ, মাজতে মৰমৰ মৰা সুঁতি। দুচকুৰ মণিত জ্বলে আধা লিখা প্ৰতিশ্ৰুতি। আহিবা এদিন বহিম নৈৰ পাৰত, গধূলি লগনত। নাই নাভাবিবা বুকু কঁপিব, দুগাল ৰঙচুৱা হ'ব সুৰুজটোৰ দৰে। লাহে লাহে নামিব বিষণ্ণ চাৱনি সূৰ্যাস্তৰ সৈতে। নাভাবিবা বৰঞ্চ সিদিনা তোমাৰ চকুৰ গভীৰতাত চকু থৈ সুধিম, এতিয়া সুখীনে তুমি? বুকুৰ সপোনবোৰক সমাধি দি জীয়াব পাৰিছানে শান্তিত? নীলাজ হৈ সুধিম, কাৰণ তোমাৰ নীলামৰ অভিমানৰ আঁৰত যুঁজ কেৱল স্বাৰ্থৰ। এৰা জানো এইবোৰ এতিয়া অৰ্থহীন, তুমি মই দুয়ো এতিয়া যান্ত্ৰিকতাত বিলীন। নৈৰ বুকুৰ ঢৌ একেথৰে চাবলৈ ৰৈ কাৰনো আছে আহৰি। জীয়াই আছো এয়াই নহয় জানো শ্ৰেষ্ঠ বাতৰি। মৌন ওঠ পাঠ্য চকুলো গাথা হৃদয়ৰ ব্যক্ত চিয়াহীত কলমৰ। খোজা মনৰ যে কত বুজা, কত অব্যক্ত টোপোলা অনুভৱ।